নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে আছাম ভেকেঞ্চি নামৰ এই চেনেলটোলৈ। বন্ধুসকল, আজি আমি লৈ আহিছোঁ আপোনালোকলৈ এটা নতুন জব ভেকেঞ্চিৰ আপডেট। গতিকে সকলোকে অনুৰোধ, যিসকলে আমাৰ চেনেলটো নতুনকৈ আছে তেওঁলোকে যাতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু যিসকলে চাই আছে তেওঁলোকে যাতে আমাৰ ভিডিঅ'সমূহ লাইক কৰি আমাৰ উৎসাহ যোগায়। তেন্তে বন্ধুসকল, আহক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তেন্তে বন্ধুসকল, আজি যিটো নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনটো আহিছে আছাম ছেক্ৰেটেৰিয়েট ৰিক্ৰুটমেণ্ট 2020। ইয়াত টোটেল 11টা পোষ্ট ওলাইছে আৰু সেই 11টা পোষ্ট ক্ৰমে লাইব্ৰেৰিয়ান, ষ্টেন'গ্ৰাফাৰ, ৰিপৰ্টাৰ আৰু আদাৰ পোষ্টৰ কাৰণে ওলাইছে। আৰু ইয়াৰ এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 20/6/2020। যিসমূহ পদ ওলাইছে সেইসমূহ ইয়াত কেনেকৈ ভাগ কৰি দিছে আমি আপোনালোকক সবিশেষ ইয়াত দেখুৱাইছোঁ। প্ৰথমে যদি চাওঁ আমি আণ্ডাৰ ছেক্ৰেটেৰী এটা পোষ্ট ওলাইছে। তাৰ বাবে কেণ্ডিডেটজনৰ বয়স 35 বছৰ হ'ব লাগিব ন্যূনতম আৰু ঊৰ্ধ্বতম বয়স হ'ব লাগিব 43 ইয়াৰ্ছ। তেওঁ কোৱালিফিকেশ্যন হ'ব লাগিব গ্ৰেজুৱেশ্যন যিকোনো এটা ষ্ট্ৰীমৰ পৰা, আৰু লগতে তেওঁৰ এখন বেচেলৰ ডিগ্ৰী থাকিব লাগিব ল, আৰু মিনিমাম 5 ইয়েৰ এটা এক্সপিৰিয়েঞ্চ লাগিব। ইয়াৰ পিছতে ছেকেণ্ড যোনটো পোষ্ট ওলাইছে সেইটো হৈছে লাইব্ৰেৰিয়ানৰ পোষ্ট। তাৰ বাবে প্ৰাৰ্থীজনৰ ন্যূনতম বয়স হ'ব লাগিব 40 বছৰ আৰু যি ঊৰ্ধ্বতম বয়স সেয়া হৈছে 52 ইয়াৰ্ছ। আৰু তেওঁলোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল তেওঁলোকে মাষ্টাৰ ডিগ্ৰী থাকিব লাগিব লাইব্ৰেৰী ছায়েন্সত আৰু তেওঁলোকৰ এটলিষ্ট 10 বছৰৰ এটা এক্সপিৰিয়েঞ্চ থাকিব লাগিব। থাৰ্ড যোনটো পোষ্ট ওলাইছে সেইটো হৈছে এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ। তাৰ এটা পোষ্ট খালী হৈছে। ইয়াৰ যি প্ৰাৰ্থী সেই প্ৰাৰ্থীৰ ন্যূনতম বয়স হৈছে 25 বছৰ আৰু তেওঁলোকৰ যি ঊৰ্ধ্বতম বয়স হৈছে সেয়া 38 বছৰ। তেওঁলোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে তেওঁলোক MA ইন ইংলিছ হ'ব লাগিব বা আছামিজ। তেওঁলোকৰ 60% থাকিব লাগিব আৰু জেনেৰেল আৰু OBCৰ কাৰণে বা MOBCৰ কাৰণে, কিন্তু যি ST বা SC তেওঁলোকৰ বাবে 55% আৰু ST হিলছৰ কাৰণে 50% থাকিব লাগিব। আৰু তেওঁলোকৰ যি কমিউনিকেশ্যন স্কিল সেই স্কিলটো ইংলিছ আৰু আছামিজ দুটা লেংগুৱেজত থাকিব লাগিব। ফ'ৰ্থ যোনটো পোষ্ট ওলাইছে ডিপুটি মাৰ্শ্বেল, সেই পোষ্টটোৰ কাৰণে যি প্ৰাৰ্থীৰ ন্যূনতম বয়স সেই ন্যূনতম বয়স হৈছে 25 বছৰ আৰু ঊৰ্ধ্বতম বয়স হৈছে 38 বছৰ। ইয়াতো তেওঁলোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে বেচেলৰ ডিগ্ৰী। তেওঁলোক যিকোনো এটা ষ্ট্ৰীমৰ হ'ব পাৰে। তেওঁলোকৰ মিনিমাম 55% মাৰ্কছ থাকিব লাগিব জেনেৰেল, OBC আৰু MOBCৰ কাৰণে, আৰু 50% থাকিব লাগিব ST বা SCৰ কাৰণে, আৰু বাকী যি ST হিলছৰ যিখিনি তেওঁলোকৰ বাবে 45% থাকিব লাগিব পাৰ্চেণ্টেজ। আৰু কেণ্ডিডেটবিলাকৰ এখন NCCৰ যি C চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন থাকিব লাগিব। 5 নম্বৰ যোনটো পোষ্ট আহিছে, 5 নম্বৰ পোষ্টটো ইংলিছ ৰিপৰ্টাৰ হয়, গ্ৰেড 2 হ'ব। ইয়াৰ দুটা পোষ্ট ওলাইছে আৰু তাৰ প্ৰাৰ্থীজনৰ ন্যূনতম বয়স হ'ব 25 বছৰ আৰু ঊৰ্ধ্বতম বয়স 38 বছৰ। প্ৰাৰ্থীজনৰ যি এডুকেশ্যনেল কোৱালিফিকেশ্যন সেয়া হ'ব লাগিব বেচেলৰ ডিগ্ৰী যিকোনো এটা ষ্ট্ৰীমৰ পৰা, আৰু লগতে তেওঁলোকৰ এখন ষ্টেন'গ্ৰাফাৰ চাৰ্টিফিকেট থাকিব লাগিব। তেওঁলোকৰ কম্পিউটাৰৰ যি স্পীড সেয়া 120 ৱৰ্ডছ পাৰ মিনিটত হ'ব লাগিব, আৰু তেওঁলোকৰ যি লেংগুৱেজ প্ৰিফাৰেঞ্চ সেয়া ইংলিছ লেংগুৱেজৰ ওপৰত তেওঁলোকৰ গুড কমিউনিকেশ্যন স্কিল থাকিব লাগিব, কম্পিউটাৰ টাইপিং থাকিব লাগিব, ইংলিছ টাইপিং স্পীড থাকিব লাগিব। 6 যোনটো পোষ্ট ওলাইছে সেইটো হৈছে ষ্টেন'গ্ৰাফাৰ, গ্ৰেড 2 হয়। এইটোত এটা পোষ্ট ওলাইছে। ইয়াৰ প্ৰাৰ্থীজনৰ ন্যূনতম বয়স 25 বছৰ আৰু ঊৰ্ধ্বতম বয়স 38 বছৰ দিয়া হৈছে। তেওঁলোকে ফ্ৰেচাৰ্ছ হ'লেও ইয়াত এপ্লাই কৰিব পাৰিব। ইয়াৰ যি এডুকেশ্যনেল কোৱালিফিকেশ্যন দিছে, কোৱালিফিকেশ্যন হৈছে বেচেলৰ ডিগ্ৰী হ'ব লাগিব যিকোনো এটা ষ্ট্ৰীমৰ পৰা। তেওঁলোকৰো এখন ষ্টেন'গ্ৰাফাৰ চাৰ্টিফিকেট লাগিব, আৰু লগতে যি টাইপিং স্পীড সেয়া 120 ৱৰ্ডছ পাৰ মিনিট হ'ব লাগিব। লগতে তেওঁলোকৰ ভাল নলেজ থাকিব লাগিব ইংলিছ লেংগুৱেজটোৰ ওপৰত, লগতে কম্পিউটাৰ এপ্লিকেশ্যনৰ। 7 নম্বৰ যোনটো পোষ্ট ওলাইছে সেইটো হৈছে লেংগুৱেজ ৰিপৰ্টাৰ, গ্ৰেড 2। সেইটোত দুটা পোষ্ট ওলাইছে। তাৰ ন্যূনতম বয়স 25 বছৰ আৰু ঊৰ্ধ্বতম বয়স 38 বছৰ দিয়া হৈছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন তেওঁলোকো গ্ৰেজুৱেশ্যন হ'ব লাগিব যিকোনো এটা ষ্ট্ৰীমৰ পৰা, আৰু তেওঁলোকৰ যি টাইপিং স্পীড সেয়া 100টা ৱৰ্ড কৰিব লাগিব অসমীয়া ষ্টেন'গ্ৰাফী, 1 মিনিটত 100টা ৱৰ্ড, আৰু তেওঁলোকে DTP জানিব লাগিব, আছামিজ DTP। 8 নম্বৰ যিটো পোষ্ট ওলাইছে সেইটো হৈছে এছিষ্টেণ্ট লাইব্ৰেৰিয়ান। এটা পোষ্ট ওলাইছে। তেওঁলোকৰ ন্যূনতম বয়স 25 বছৰ আৰু ঊৰ্ধ্বতম বয়স 38 বছৰ, আৰু তেওঁলোকৰ যি এডুকেশ্যনেল কোৱালিফিকেশ্যন সেই কোৱালিফিকেশ্যন হৈছে বেচেলৰ ডিগ্ৰী হ'ব লাগিব, আৰু তেওঁলোকৰ যি কেণ্ডিডেটসমূহ আছে তেওঁলোকৰ 5 বছৰ এটা এক্সপিৰিয়েঞ্চ থাকিব লাগিব। যি এজ ৰিলেক্সেশ্যনৰ কথা কৈছে, এজ পাৰ গভৰ্ণমেণ্ট ৰুলছ যিখিনি ৰিলেক্সেশ্যন পায় তেওঁলোকে সেই ৰিলেক্সেশ্যন পাব। এতিয়া বন্ধুসকল, এতিয়া আমি আহিছোঁ হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে যি গভৰ্ণমেণ্টৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম
পাৰ্ট 9-ৰ সেইখন আপোনালোকে ফিল আপ কৰিব লাগিব লগতে আপোনালোকৰ কি ডকুমেণ্টছ দিব কৈছে ইয়াত এজ প্ৰুফ চাৰ্টিফিকেট দিব কৈছে আৰু চাৰ্টিফিকেট মাৰ্কশ্বিট মিনিমাম কোৱালিফিকেশ্যন ৰিকুৱাৰ্ড অৰ্থাৎ যিখিনি পোষ্টৰ বাবে যেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন মই ওপৰত উল্লেখ কৰিছোঁৱে অলৰেডি যাৰ যি চাৰ্টিফিকেট আছিলে সেই চাৰ্টিফিকেটৰ লগতে আপোনালোকে মাৰ্কশ্বিটখনো দিব লাগিব লগতে আপোনালোকে যি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট বা যিখন আমি এমপ্লয়মেণ্ট এক্সচেঞ্জৰ পৰা এখন কাৰ্ড পাওঁ সেই কাৰ্ডখনৰ জেৰক্স কপি এটা দিব লাগিব আৰু লগতে এটা সেল্ফ এটেচ এনভলপ আপোনালোকে যিটো এনভলপত তেওঁলোকলৈ এপ্লিকেশ্যনটো ভৰাই দিব তাৰ ভিতৰত এটা সৰু এনভলপ ভৰাই দিব য'ত নেকি নিজৰ পোষ্টেল এড্ৰেছটো আপোনালোকে নিজে লিখি দিব তাতে এটা 5 টকীয়া যি পোষ্টেল ষ্টাম্প সেই ষ্টাম্প এটা আপোনালোকে গাঁঠি দিব লাগিব অৰ্থাৎ আঠা লগাই দিব লাগিব আৰু কেণ্ডিডেটসকলে সেই এনভলপটো কেনেকৈ কাক দিব অৰ্থাৎ এপ্লিকেশ্যনখন আপোনালোকে ক'ত দিবগৈ জমা সেয়া হৈছে প্ৰিন্সিপাল ছেক্ৰেটাৰী আছাম লেজিছলেটিভ এছেম্বলি দিছপুৰ গুৱাহাটী 781006 এইটো এড্ৰেছত আপোনালোকে দিব অৰ্থাৎ নিজে গৈও দিব পাৰে বা বাই পোষ্টো আপোনালোকে দিব পাৰে ইয়াত কোনো ধৰণৰ ফিজ ৰিকুৱাৰ্ড নহয় আৰু ইয়াৰ যি লাষ্ট ডেট হৈছে ছাবমিশ্যন কৰাৰ সেই লাষ্ট ডেট হৈছে 20/6/2020 তো বন্ধুসকল আশা কৰিছোঁ আপোনালোকে আজি আমাৰ এই এডভাৰটাইজমেণ্টটো ভালকৈ বুজি পালে আৰু যিসকলৰ আমাৰ এডভাৰটাইজমেণ্টটো চাই তেওঁলোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বা তেওঁলোকৰ যি কোৱালিফিকেশ্যন মেটচ কৰিছে তেওঁলোকে আশা কৰিছোঁ এই পদসমূহত তেওঁলোকে এপ্লাই কৰিব ধন্যবাদ